বদরুদ্দিনৰ বৰঘৰত অখিল গগৈৰ বৰ ভুইকপ ধুবুৰীত আজমলক ধোকা ধুকে পানী খোৱালে অখিল গগৈয়ে অন্তিম দিনৰ প্ৰচাৰ অভিযানতো জনজোৱাৰ দেওবাৰে বিয়লি পাঁচ বজাৰ লগে লগে অন্ত পৰিল তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান সাত মে'ত অৰ্থাৎ মঙলবাৰে দেশৰ অন্য ৰাজ্যৰ লগতে অসমৰ ধুবুৰী কোকৰাঝাৰ বৰপেটা আৰু গুৱাহাটী লোকসভা সমষ্টিটো হ'ব ভোটগ্ৰহণ এই চাৰিটা সমষ্টিৰ ভিতৰত ধুবুৰীত শেহতীয়াকৈ অতি আকৰ্ষণীয় হৈ পৰিল প্ৰচাৰ অভিযান ইয়াৰ কাৰণ হ'ল বিধায়ক অখিল গগৈৰ আগ্ৰাসী প্ৰচাৰ অভিযান শিৱসাগৰ সমষ্টিৰ বিধায়কগৰাকীয়ে যোৱা কেইবাদিনো ধুবুৰী লোকসভা সমষ্টিৰ ঠায়ে ঠায়ে চলাই নিৰ্বাচনী প্ৰচাৰ ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে প্ৰচাৰ চলোৱা প্ৰতিখন নিৰ্বাচনী সভাতেই সমাগম হ'ল হাজাৰ হাজাৰ জনতাৰ হিলদল ভাঙি ওলাই আহিল জনতা প্ৰতিখন নিৰ্বাচনী সভাতেই ধুবুৰীৰ বৰ্তমানৰ সাংসদ বদৰুদ্দিন আজমলক উৎখাতৰ আহ্বান অখিল গগৈৰ দেওবাৰেও অখিল গগৈয়ে ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত মানকাছৰ বিধানসভা সমষ্টিৰ খাৰুৱাবন্ধা উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত এখন প্ৰচাৰ সভাত অংশ লৈ প্ৰায় বিশ সহস্ৰাধিক জনতাক শপত খুৱায় অখিল গগৈয়ে জনতাক এইদৰে খুৱাই শপত আমি কোনোপধ্যেই সাম্প্ৰদায়িক বিজেপি সাম্প্ৰদায়িক এ জে পি আৰু সাম্প্ৰদায়িক এ আই ইউ ডি এফক ভোট নিদিওঁ আমি সকলোৱে বিৰোধী ঐক্যমঞ্চৰ ৰকিবুল হুছেইন ডাঙৰীয়াক হাতৰ চিনত ভোট দিম আমি ভাৰতৰ সংবিধান ৰক্ষা কৰিম আমি ভাৰতৰ গণতন্ত্ৰ সুৰক্ষিত কৰিম আনহাতে অকল শপত খুৱাই নহয় বিধায়ক অখিল গগৈয়ে সমবেত জনতাক উদ্দেশ্যি কৈছে বিজেপি আৰু ইয়াৰ প্ৰত্যুত্তৰ জনতাই দিছে এনেদৰে নিৰ্বাচনী প্ৰচাৰ অভিযানৰ অন্তিম দিনটো ধুবুৰীত জনজোৱাৰ সৃষ্টি কৰে বিধায়ক অখিল গগৈয়ে তদুপৰি ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত গোৱালপাৰা জিলাৰ ৰাক্ষসিনী এফ আৰ হাইস্কুল খেলপথাৰত শেষৰখন নিৰ্বাচনী সভাতো অংশ লয় বিধায়কগৰাকীয়ে সংখ্যালঘু লোকৰ আধিপত্য থকা ধুবুৰী লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে তেৰগৰাকী প্ৰাৰ্থী কিন্তু মূল প্ৰতিদ্বন্দ্বিতা বৰ্তমানৰ সাংসদ তথা এ আই ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমল কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু বিজেপি নেতৃত্বাধীন এন ডি এ মিত্ৰজোঁটৰ অসম গণ পৰিষদৰ জাভেদ ইছলামৰ মাজত হ'ব 2009 চনৰ পৰা ধাৰাবাহিকভাৱে ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ হৈ থকা বদৰুদ্দিন আজমলে এইবাৰো অনায়াসে নিৰ্বাচনী বৈতৰণেই পাৰ হ'ব বুলি ভাবিছিল প্ৰথম অৱস্থাত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ প্ৰচাৰ অভিযান নিস্তেজ আছিল কিন্তু অখিল গগৈয়ে ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ অভিযানত নমাৰ পাছতেই ধুবুৰীৰ সমগ্ৰ ৰাজনৈতিক দৃশ্যপটেই সলনি হৈ যায় অখিল গগৈয়ে দিনে ৰাতিয়ে 40খনৰো বেছি প্ৰচাৰ সভাত অংশ লৈ সমষ্টিটোৰ নিৰ্বাচনী বতাহেই সলনি কৰি দিয়ে যি বতাহ প্ৰচাৰ অভিযানৰ শেষ দিনটোলৈকে পৰিলক্ষিত হ'ল কিন্তু প্ৰশ্ন হ'ল কাৰ দখললৈ যাব ধুবুৰী তাৰ বাবে অপেক্ষা কৰিব লাগিব 4 জুনৰ ফলাফললৈ News Desk Report, The Crosscurrent.